হেল্ল' ফ্ৰেণ্ডছ, 10,000 টকাৰ ভিতৰত যদি আপুনি 5G ফোন বিচাৰিছে তেতিয়াহ'লে আপুনি POCO M6 PRO 5G ফোনটো ল'ব পাৰে। ইয়াত আপুনি 4GB ৰেম আৰু 64GB ROM পাব আৰু প্ৰচেছৰ পাব স্নেপড্ৰেগন 4 জেনেৰেশ্যনছ 2 অক্টা কোৰ 2.2 GHz আৰু ৰিয়াৰ কেমেৰা আছে আপোনাৰ 50 MP প্লাছ 2 MP, ফ্ৰণ্ট কেমেৰা আছে আপোনাৰ 8 MP, ডিছপ্লে পাব আপুনি 6.79 ইঞ্চ ফুল HD আৰু আপোনাৰ 5000 mAh বেটাৰী। আপুনি ইয়াত 2G 3G 4G ভল্টি 5G আপুনি চলাব পাৰিব। চিম আপুনি ক'ব গ'লে দুখন লগাব পাৰিব, এক্সপাণ্ডেবল কৰিব পাৰিব আপুনি ষ্ট'ৰেজটো, অডিঅ' ইনপুট আছে, চাৰ্জিঙো আপোনাৰ কুইক হ'ব আৰু বক্সৰ লগত আপুনি পাব হেণ্ডছেটটো থাকিবই, আপোনাৰ চাৰ্জাৰ পাব, USB টাইপৰ পাব, চি কেবল, চিম ইজেক্ট টুলটো পাব, প্ৰটেক্টিভ আপোনাৰ কেছ এটা পাব, কুইক ষ্টাৰ্টআপ গাইড এখন পাব, ৱাৰেণ্টি কাৰ্ড পাব। আপোনাৰ ৱাৰেণ্টি যদি আপুনি ক'বলৈ যাওঁ 1 বছৰৰ কাৰণে ৱাৰেণ্টি আছে আপোনাৰ ফোনটোৰ আৰু 6 মাহৰ কাৰণে আপোনাৰ যিবিলাক এক্সেচৰিজ আছে বক্সটোৰ লগত সেইবিলাক পাব। আৰু আপুনি এই ৰেমটো আপুনি 12GB ৰেমলৈকে আপুনি এক্সপাণ্ডেবল কৰিব পাৰিব। আপোনাৰ যিটো 64GB ROM আছে আপুনি এইটো মেমৰি পাৱাৰটো আছে আপুনি আপ টু 1 TB লৈকে আপুনি এক্সপাণ্ডেবল কৰিব পাৰিব।